just like you, just like you. For how long, for how long must I wait? I know there's something wrong. Your concrete heart isn't beating, and I've tried to make it come alive. No shadows, just red lines. Now I'm here to rescue you. এয়া লুচি বনাই আছো গৰমত আজি গৰম গৰম লুচি আৰু লুচি বনালে লুচিখন যদি ফুলে তেতিয়াহে ভাবো এয়া গৰম গৰম লুচি ৰেডি লুচিৰ লগত আজি আছে বুট দাইল ইহঁতক খাবলৈ দি লওঁ এতিয়া ঐ বহি যা ডাইনিং টেবুললৈ মই বহি আছো অ বহিয়ে আছা লোৱা ধুনীয়াকৈ খাবা দেই এয়া হৈছে মোৰ লগতে চাহ একাপো লৈ লৈছোঁ এতিয়া খাই লওঁ মজাছে টিভি চুৰু হৈ গ'ল নে জিয়া তাৰপিছত কল খাব লাগিব দেই খাই লওঁ ধুনীয়াকৈ খাবা দেই হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল মই সংগীতা আৰু মোৰ চেনেল সংগীতাজ ব্লগ লাইফলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে মোৰো ভালেই আৰু আজি ৰাতিপুৱা কি খালোঁ আৰু কি বনালোঁ আপোনালোকক দেখুৱালোঁ আৰু এতিয়া অকণমান ফ্ৰেছ হৈ মেলি আহিলোঁ আহি এতিয়াও ভাত পানী বনাবলৈ আৰম্ভ কৰা নাই আৰু ভাবিছোঁ আজি ভাত বনোৱাৰ আগতে বেলেগ এটা কাম কৰোঁ বহু দিনৰ পৰা ভাবি আছোঁ কৰিম বুলি আৰু এতিয়া আছোঁ মই ডাইনিং ৰুমত আৰু আজি ভাবিছোঁ ডাইনিং টেবুলখন অকণমান চাফা কৰোঁ আৰু ইয়াত থকা বস্তুবোৰ অলপ ইফাল সিফাল কৰি পেলাই অকণমান সজাই পেলাওঁ আৰু সজাওঁ মানে বেলেগ বস্তু নহয় আৰু একেখিনি বস্তুকে অকণমান ইফালৰ পৰা সিফালে কৰিলেও খুব ভাল লাগে মনটো ভাল লাগে সেইকাৰণে ভাবিছোঁ আজি অকণমান এই কামটোকে কৰি লওঁ তাৰপিছত ভাত পানী বনাম আৰু ভাবিলোঁ কিনো কৰোঁ আপোনালোককো দেখুৱাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে আহকচোন ষ্টাৰ্ট কৰোঁ মই কেনেকৈ কি কৰিব পাৰোঁ প্ৰথমে ডাইনিং টেবুলখনেই আৰম্ভ কৰোঁ কৰিবলৈ আৰু বস্তুখিনি এতিয়া আঁতৰাই লৈছোঁ আৰু ডাইনিং টেবুলখনত বহুত বস্তু উঠি আছে এয়া চাওকচোন টিভি ৰিম'টৰ পৰা আদি কৰি পাউডাৰৰ টেমালৈকে আৰু ইহঁতি যিহেতু এতিয়া ঘৰতে আছে সেইকাৰণে গোটেই কামবোৰ ইয়াতে কৰিবলৈ বিচাৰে ডাইনিং টেবুলৰ ওপৰতে পঢ়িবলৈও আকৌ ডাইনিং টেবুলখনতহে বেছি ভাল পায় আৰু লগতে কেৰম বৰ্ডো খেলে ইয়াতেই আৰু এতিয়া চব বস্তুবোৰ আঁতৰাই লৈছোঁ ইহঁতি দুটাইও মোক অলপ হেল্প কৰি দিছে আৰু আমাৰ ডাইনিং টেবুলখন যিহেতু গ্লাছৰ হয় সেইকাৰণে যথেষ্ট মেইনটেইন কৰি থাকিব লাগে আৰু প্ৰায়ে সেইকাৰণে মই টেবুল ক্লথ পাৰি থওঁ তেতিয়া গ্লাছখন মাজে সময়ে চাফা কৰিলেই হ'ল এতিয়া মই কুলিন দি ভালকৈ চাফা কৰি লৈছোঁ এখন কটন কাপোৰৰ সহায়ত আৰু কুলিন দিলে খুব ধুনীয়াকৈ গ্লাছবোৰ চাফা হয় আৰু প্ৰায়ে মই এনেদৰে চেঞ্জ কৰি থাকোঁ যেতিয়াই মন যায় আৰু যেতিয়া একেটা টাইপকে দেখি আমনি লাগে তেতিয়া চেঞ্জ কৰোঁ তেতিয়া অলপ ভালো লাগে অকণমান বস্তুবোৰ ইফাল সিফাল কৰি দিলে বেলেগ লাগে ঘৰখন আচলতে আনে ভাল দেখিব বুলি বা আনে ভাল পোৱা নোপোৱাটো ইমান ডাঙৰ কথা নহয় নিজে ভালদৰে ভাল লগাকৈ ৰাখিব পৰাটোহে আচল কথা আৰু নিজৰ ভাল লাগিলেহে তেতিয়া বাকী কামবোৰ কৰিবলৈ মন যাব আৰু ঘৰটোত থাকি ভাল লাগিব তেতিয়া পজিটিভ এনাৰ্জিও আহিব ঘৰখনলৈ আৰু এইটো খুব দৰকাৰ হয় মই তেনেকেই ভাবোঁ আৰু আপোনালোকেও চেষ্টা কৰিব নিজৰ ঘৰখন নিজে ভাল লগাকৈ ৰাখিবলৈ আজিকালি বিশেষকৈ ৰাতিপুৱাৰ পৰা গধূলিলৈকে যিহেতু আমি ঘৰখনতেই সোমাই থাকিবলগীয়া হয় সেইকাৰণে ঘৰখনৰ পৰিৱেশটো অতিকৈ জৰুৰী ভালকৈ ৰখাটো চাফা হৈ গ'ল টেবুলখন এতিয়া এখন ৰানাৰ পাৰি দিছোঁ ইয়াত আজি টেবুল ক্লথ নাপাৰোঁ আৰু এই যে মনি প্লেণ্টৰ কাটিং ৰখা বটলটো দেখিছে এইটো আচলতে এটা দৰৱৰ বটল আছিলে কিলোৰ বটল আৰু মই পেলাই নিদি এনেদৰে এটা DIY বনাই পেলালোঁ So many things that I left. I have changed, just like you, just like you. For how long must I wait? I know there's something wrong. Your concrete heart isn't beating, and I've tried to make it come alive. No shadows, just red lines. Now I'm here
if I should stay or be alone. Won't you make up your mind? 'Cause I'm getting tired of overthinking every move you make. And I can help you decide who you're loving now, and how I'm not quite there somehow. My intuition says to give you up, but my heart can't easily let you go. I try to tell myself this isn't love, and I hate that I never really know if I should stay or আৰু এই যে গ্লাছৰ সৰু কণ্টেইনাৰটো দেখিছে, তাতে পানী দি মই ঘৰৰ ফ্ৰেছ ফ্লাৱাৰ ৰাখোঁ। আৰু এই ফুলজোপা আপোনালোকে বহুতে দেখিছে আমাৰ ঘৰত। if I should stay or be alone. Won't you make up your mind? 'Cause I'm getting tired of overthinking every move you make. And I can help you decide who you're loving now, and how I'm not quite there somehow. My intuition says to give you up, but my heart can't easily let you go. I try to tell myself this isn't love. My heart rages around like an ocean in my head, because there are so many things that I left. If I should stay or be alone. Won't you make up your mind? 'Cause I'm getting tired of overthinking every move you make. And I can help you decide who you're loving now, and how I'm not quite there somehow. My intuition says to give you up, but my heart can't easily let you go. I try to tell myself this isn't love, and I hate that I never really know if I should stay or be alone. আৰু আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যদি কোনোবাখিনিত অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকল নতুন ভিউৱাৰ্ছ আছে আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আৰু তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। আৰু সকলো সুৰক্ষিত হৈ ঘৰতে ভালে কুশলে থাকক তাকেই কামনা কৰিছোঁ। আজিলৈ আহিছোঁ, বাই বাই।